মোৰ এগৰাকী প্ৰিয় কবি শ্ৰী নীলিম কুমাৰৰ 61তম উপজাদিন উপলক্ষে মোৰ অন্তৰৰ ওলগ আৰু শুভেচ্ছা জনাইছোঁ। নীলিম কুমাৰৰ জন্মদিন উপলক্ষে আয়োজিত এই বক্তৃতা অনুষ্ঠানত অসমৰ লক্ষ্মীনাথ বেজবৰুৱা আসনৰ অধ্যাপক মোৰ এগৰাকী প্ৰিয় সাহিত্যিক ডক্টৰ কৰবী ডেকা হাজৰিকা বাইদেউ, ডক্টৰ ৰুবি বৰা আৰু নীলিম কুমাৰ অনুৰাগী দৰ্শক আৰু শ্ৰোতাসকল, ইতিমধ্যেই কৰবী ডেকা হাজৰিকা বাইদেউৱে নীলিম কুমাৰৰ কবিতাৰ যিখিনি অসমীয়াত ক'বলৈ গ'লে নিৰ্যাস, সেইখিনি কথা খুব সাৱলীলভাৱে অথচ নন একাডেমিকভাৱে তেওঁ কৈ গৈছে বৰ ধুনীয়াকৈ অতি কম সময়ৰ ভিতৰতে। নীলিম কুমাৰৰ কাব্যিক সত্তা আমাৰ চকুৰ আগত উৎপাদিত কৰিছে। তাৰ পাছত ডক্টৰ ৰুবি বৰায়ো নীলিম কুমাৰৰ কবিতাত প্ৰেম আৰু তাৰ ইপিঠি সিপিঠি হিচাপে থকা সমাজ মনস্কতাৰ কথাটো লিৰিকী বিচাৰি চাইছে আৰু তাৰ এক ধৰণৰ অতিয়নযোগ্য বিশ্লেষণ আগবঢ়াইছে। এই দুইখিনি কথা শুনাৰ পাছত মই নাজানো হিৰণ্যই কি বুদ্ধি কৰিছে, সেহলৈ মুখ থৈছে। এটা বস্তু হ'ব যে এতিয়া মই এই কৰবী বাইদেউ আৰু ডক্টৰ ৰুবি বৰাৰ কথাখিনি পুনৰাবৃত্তি নকৰি পেলাই মই নীলিম কুমাৰৰ কবিতাৰ এটা সামগ্ৰিক আলোচনা মোটামুটিভাৱে, ইতিমধ্যে সময়ো বহুত পাৰ হৈ গৈছে, হিৰণ্য মোক জনাব মই কেতিয়া শেষ কৰিব লাগে, তেতিয়া মই শেষ কৰিম। কিন্তু নীলিম কুমাৰৰ কবিতাৰ সামগ্ৰিক কথা মই কিছু অতি চমুকৈ ক'বলৈ যত্ন কৰিম। আৰু নীলিম কুমাৰৰ কবিতাৰ অসমীয়া কবিতাৰ স্থান সেই সম্পৰ্কেও হিৰণ্যই মোক কিছু কথা ক'বলৈ দিছে। এই দুইখিনি কথা মই হাতি মাৰি সুৰুকাত ভৰোৱাৰ নিচিনাকৈ চমুকৈ ক'বৰ কাৰণে যত্ন কৰিম। নীলিম কুমাৰ আধুনিকতাবাদী অসমীয়া কবিতাৰ এগৰাকী প্ৰধান কবি, ইংৰাজীত যাক আমি মেজৰ কবি বুলি কওঁ। মেজৰ কবি এজনৰ সাধাৰণ বৈশিষ্ট্য হ'ল যে তেওঁৰ কবিতা এক ধৰণৰ প্ৰকাণ্ডৰ গতি থাকে, একে ঠাচতে কবিতা লিখি নাথাকে। তেওঁ নীলিম কুমাৰৰ কবিতায়ো এই এক ধৰণৰ বেলেগ বেলেগ পৰ্বৰ সূচনা কৰে আৰু আধুনিকতাবাদী অসমীয়া কবিতাৰ তেওঁ এগৰাকী প্ৰধান কবি। এই আধুনিকতাবাদ বুলি কওঁতেই নীলিম কুমাৰৰ কবিতাৰ ক্ষেত্ৰত তেওঁৰ আত্মজীৱনী খুঁটটো যে ফুটি উঠে এই কথা কৰবী বাইদেউ কৈ গৈছে আৰু ডক্টৰ ৰুবি বৰাই কৈ গৈছে। অলপতে তেওঁৰ এখন উপন্যাস প্ৰকাশ পাইছে, এটা বনৰীয়া সপোনৰ অন্ধ যাত্ৰা। আচৰিত নহয় যে নীলিম কুমাৰৰ যিকেইটা শ্ৰেষ্ঠ কবিতা যেনে বিবাহ উৎসৱ, চোৰ, শিয়াল, শৈশৱ, এই আটাইবোৰ কবিতাৰ লগত তেওঁৰ জীৱনৰ, তেওঁৰ অন্তৰৰ, তেওঁৰ ভিতৰৰ মানুহজনৰ এটা নিবিড় সম্পৰ্ক আছে। এই কথাটোৱে আধুনিকতাক বেলেগ বেলেগ ধৰণে চাবৰ কাৰণে নীলিম কুমাৰৰ কবিতাই আমাক অনুদিত কৰে। তেওঁৰ কেতবোৰ কবিতাৰ আলোচনা নহয়, এইটো মই অসমীয়া কবিতাৰ সমালোচনাৰে এটা দুৰ্বলতৰ দিশ বুলি ভাবোঁ। তেওঁৰ যিখন উপন্যাস এটা বনৰীয়া সপোনৰ অন্ধ যাত্ৰা,
এই অন্ধ যাত্রা তেওঁ শৈশৱলৈকে সামৰি লৈছে, তেওঁ শৈশৱৰ শেষলৈকে, শৈশৱ আৰম্ভ হোৱাৰ আগলৈকে এই অতি স্পৰ্শকাতৰ সময়খিনিক লৈ পেলাই উপন্যাসখন লিখিছে। আৰু তাত কেইখনমান বিয়াৰ উল্লেখ আছে, আৰু নীলিম কুমাৰ এক ধৰণৰ স্বভাৱসিদ্ধ গদ্য আছে, সেই গদ্যৰে তেওঁ সেই বিবাহখিনিৰ বৰ্ণনা দিছে। মই ক'বলৈ বিচাৰিছো তেওঁৰ বিবাহ উৎসৱ নামৰ কবিতাটো। আৰু কেতিয়াবা মোৰ ভাৱ হয় কবি নীলিম কুমাৰে তেওঁৰ কবিতাৰ অন্য এটা আয়তন সমান্তৰালভাৱে আমাক অসমীয়া পঢ়িবলৈ দিব পাৰিলেহেঁতেন, যদিহে তেওঁ বিবাহ উৎসৱৰ দৰে কবিতাটোৰ পাছতো ঠিক তেনেধৰণৰ কেতবোৰ কবিতাও আমাক উপহাৰ হিচাপে দিলেহেঁতেন। নীলিম কুমাৰৰ যিটো বিবাহ উৎসৱ নামৰ কবিতা, সেই কবিতাটো মই আধুনিকতাবাদী অসমীয়া কবিতাৰ এটা আপুৰুগীয়া সম্পদ বুলি গণ্য কৰোঁ। আৰু নীলিম কুমাৰৰ শ্ৰেষ্ঠ কবিতাবিলাকৰ ভিতৰতে ই এটা। এই বিবাহ উৎসৱত নীলিম কুমাৰে শিল আৰু পানীৰ ৰূপকেৰে নৰনাৰীৰ আৱহমান কালৰ পৰা সংঘটিত মিলনৰ ঘটনা দিছে। মই আকৌ কৈছো, শিল আৰু পানীৰ ৰূপকেৰে নৰনাৰীৰ আৱহমান কালৰ পৰা সংঘটিত মিলনৰ ঘটনা দিছে। এখন মৰি যোৱা ৰামধেনুৰ তোৰণ, কুঁৱলীৰ আয়তকাৰ ৰভা, এহেজাৰ বছৰীয়া এটা নিদ্ৰাৰ পাৰত এয়া মোৰ বিবাহ উৎসৱ। মোৰ আত্মীয় শিলবোৰৰ মাজত মই উঠলি উঠিছো, পানীৰ সাজ পিন্ধি উঠি আহিছে মোৰ বাগদত্তা, চপচপীয়া এটা পুখুৰীৰ পৰা পানীৰ এটা ভংগীত, এই ভংগীমাৰ বাবে তাইৰো লাগিছিল ইমান সময়। এই পানী আৰু শিলৰ, প্ৰেমিক আৰু প্ৰেমিকৰ এনেকুৱা ধৰণৰ ৰূপকে আপমান কালৰ পৰা চলি অহা নৰনাৰীৰ যি সম্পৰ্ক, যি গভীৰ সম্পৰ্ক, সেয়া ৰূপায়িত কৰিছে। আৰু মোৰ কাৰণে আজিও ৰহস্য হৈ থাকিল, নীলিম কুমাৰে বিবাহ উৎসৱত যিটো ভাষা তেওঁ ব্যৱহাৰ কৰিছিল, সেই ভাষাটো এটা এটা বৈশিষ্ট্য হ'ল যে তাত নীলিম কুমাৰৰ কবিতাৰ যি কথোপকথনৰ ভাষা, বাইদেউ আৰু ৰুবি বৰাই খুব ধুনীয়াকৈ সেই কথাখিনি কৈ গৈছে, সকলোৱে কয় তেওঁৰ কবিতাৰ যি কথোপকথনৰ ভাষা, সেই কথোপকথনৰ ভাষাৰ লগত এক ধৰণৰ সাহিত্যিক ভাষাৰ এটা সমন্বয় সাধন কৰি পেলাই তেওঁ বিবাহ উৎসৱ কবিতাটো লিখিছে। এই বিবাহ উৎসৱ কবিতাটোৰ অকল তেওঁৰ আমাৰ চিয়া চৰিত্ৰ নীলিম কুমাৰৰ যি কথন, যিটো লৌকিক ভাষা, সেই ভাষাটোৱেই নাই, তাত এক ধৰণৰ ৰেটৰিক, এক ধৰণৰ আলংকৰিক ভাষাও আছে। আৰু মই ভাবোঁ যে এতিয়াও নীলিম কুমাৰে যদি এই যে ভাষাৰ এটা সমন্বিত ৰূপেৰে তেওঁৰ কবিতা আকৌ সমান্তৰালভাৱে আগবঢ়াই নিয়ে, অসমীয়া কবিতাৰ কাৰণে অত্যন্ত সুখৰ খবৰ হ'ব, আৰু নীলিম কুমাৰৰ কবিতাই আৰু এক ধৰণৰ বিস্তৃতি লাভ কৰিব। আত্মজীৱনী কথাটোৰ লগে লগে তেওঁৰ প্ৰসংগতে তেওঁৰ এই চোৰ কবিতাটোৰ কথা সকলোৱে উল্লেখ কৰিছে, ৰবি বৰাই তেখেতে উল্লেখ কৰিছে। এই চোৰ কবিতাটোৰ কেতবোৰ প্ৰকাশভংগী, কবিতাটোৰ মাজত যি পাঠশালা অঞ্চলৰ চোৰৰ এটা যি বিৱৰণ এটা দিছে, সেই বিৱৰণটো ভাষা ব্যৱহাৰ কৰিছে, সেই ভাষাটোৱে অসমীয়া কবিতাৰ ক্ষেত্ৰত এক ধৰণৰ নতুন মাত্ৰা দিবলৈ সক্ষম হৈছিল। চোৰ কবিতাটোৰ এটা স্তৱক মই মাতি দিছো,
ধুলিছাত মোৰ অতীতৰ এৰাবাৰী এতিয়া কংক্ৰিট, শিল ইটাৰ গছ গছনিয়ে কাছৰ পাতেৰে উশাহ লয়, এই আইনাৰ অৰণ্যত হেৰাই গল কেনি, হেৰাই গল কেনি সেই ৰহস্যময় প্ৰাচীন পানী মোৰ, বিচাৰো মই সি চুৰ কৰক মোৰ খোৱা মেজৰ পৰা লৌৰ আপেলবোৰ, গোলজৰ আঙুৰবোৰ, মঙহাল চুৰিখন আৰু ফ্ৰিজৰ পৰা বগা চেঁচা হাঁহিবোৰ। কবিতাটোৱে আমাক অজিত বৰুৱাৰ ভাষাৰীতিৰ কথা মনত পেলাই দিলেও নীলিম কুমাৰৰ নিজস্ব ভাৱভংগীমাৰ উমান আমি পাওঁ। আৰু গোটেই কবিতাটোৰ ডক্টৰ ৰুবি বৰাই কৈছে যে তেওঁৰ যিবোৰ চিত্ৰকল্প, এই চিত্ৰকল্পবিলাক কিন্তু আমাৰ নীলমণি ফুকনৰ চিত্ৰকল্পৰ লেখীয়া নহয়। নীলমণি ফুকনৰ প্ৰসংগ মই এইকাৰণেই কৈছোঁ যে নীলিম কুমাৰৰ যি আৰম্ভণিৰ কবিতা, একেবাৰে আৰম্ভণিৰ কবিতা, বিশেষকৈ পানীত ঢৌ ঢৌবোৰ মাছলৈকে আৰু তাৰ পাঁচ বছৰমান পাছলৈকে যিবোৰ কবিতা তেখেতে লিখিছে তাত নীলিম কুমাৰৰ কবিতাত নীলমণি ফুকনৰ অল্পচিত্ৰৰ আৰু ভাষাৰ এক ধৰণৰ প্ৰভাৱ আছিলে। কিন্তু আৰম্ভণিৰ পৰাই ঠিক তাৰ দহ বছৰমানৰ পাছতেই বা তাৰ ঠিক আগতেও কি কৰিছে, নীলমণি ফুকনৰ লগত নিমিলা নীলমণি ফুকনৰ যি কবিতাৰ চিত্ৰকল্প, যি এক ধৰণৰ ৰহস্যময়তা, উদ্ধ কমাৰ ভিতৰত ৰহস্যময়তা, এক ধৰণৰ এইটো কি ক'ম মই, কোমলতা, এই বস্তুবোৰ যে থাকে, সেই কথাটো নীলিম কুমাৰে আৰম্ভণিৰ পৰাই তেওঁৰ কবিতাৰ চিত্ৰকল্পত তেওঁ পৰিত্যাগ কৰি থাকিবৰ কাৰণে যত্ন কৰিছে। গতিকে তেওঁ যিবোৰ চিত্ৰকল্প ৰচনা কৰিছে, সেই চিত্ৰকল্পবোৰ আমি ক'ব পাৰোঁ হাৰ্ড ইমেজ, এক প্ৰকাৰৰ শুষ্ক চিত্ৰকল্প, মানে শুকান যে নীৰস কথা এটাৰ মাজত, নীৰস বিষয় এটা, নীৰস এটা প্ৰসংগ তেওঁ কি কৰিছে, চিত্ৰকল্পৰ মাজেৰে তেওঁৰ কবিতালৈ লৈ আহিছে। আৰু এইবোৰেও তেওঁৰ কবিতাৰ যি স্বকীয়তা, আৰম্ভণি পৰ্বৰ স্বকীয়তা, নীলমণি ফুকনৰ কবিতাৰ ভাষা আৰু কল্পচিত্ৰত গৈ তেওঁৰ যি স্বকীয়তা, সেই স্বকীয়তা ফুটাই তুলিছে। তেওঁৰ গুৱাহাটী নামৰ এটা কবিতা আছে, সকলোৱে পঢ়ে, আৰু তাতো এই হাৰ্ছ বা মানে শুষ্ক শুকান কেতবোৰ চিত্ৰকল্প তেওঁ দাঙি ধৰিছে। সেই উৎপাতবোৰ আৰু তাৰ তলিৰ আন্ধাৰ, নৰ্দমা আৰু গলিত মৃতদেহত পিলপিল গৈ থকা পোকবোৰ দেখিও সেইটো নাক কচোৱা নাছিল, মুগ্ধহে হৈছিল। তোমাৰ সেই গুদাম ঘৰবোৰ আৰু সেই নিগনি আৰু ক্ষুদ্ৰ এন্দুৰবোৰ যি তোমাৰ ৰক্তকেশিকাৰ মাজত লুকাই থাকে, সি তোমাৰ কি ভাল পোৱা নাছিল। শ্লোগান আৰু ইস্তাহাৰ, গালি গালাজ আৰু চিনেমাৰ পোষ্টাৰবোৰেৰে তুমি পিন্ধা পোছাকবোৰ, তৰাৰ দৰি জৰি থকা তোমাৰ দুচকুৰ নীলা আৰু অলিতাৰ হাঁহা, এনেকুৱা ধৰণৰ ভালেমান মোৰ সময়ৰ অভাৱত অন্য কেতবোৰ চিত্ৰকল্প মই উদাহৰণ হিচাপে এতিয়া দাঙি ধৰিব পৰা নাই। আৰু তেওঁৰ আত্মজীৱন অসমীয়া ভাষা থাকে মানে শ্ৰেষ্ঠ কবিতা, আৰু এইবোৰ প্ৰায় আৰম্ভণি পৰ্যায়ৰ কবিতা। তেওঁৰ আৰম্ভণি পৰ্যায়ৰ মই কৈছোঁ যে প্ৰায় 2000 চনমানৰ ভিতৰত, একবিংশ শতিকাত আমি পাওঁ। আজি বহুতেই উল্লেখ কৰিছে তেওঁৰ দুটা শ্ৰেষ্ঠ কবিতাৰ এইবোৰ সাৰ্বজনীন কথা কবিয়ে প্ৰকাশ কৰিছে। নৰকাসুৰ কবিতাটোৰ কথা বিস্তৰভাৱে ডক্টৰ ৰুবি বৰাই আলোচনা কৰিছে। তেখেতসকলে নকৰা মোৰ মানে আন এটা কবিতা, তেওঁৰ শেষৰ ফালৰ কবিতা এটা মোৰ ভাল লাগে। এই কবিতাটোৰ নাম হ'ল এইজনী ৰাধা। ৰাধা বুলি ক'লে আমাৰ মনলৈ এটা আধ্যাত্মিকতাৰ কৃষ্ণ অনুসংগযুক্ত ৰাধাৰ কথা মনলৈ আহে। এক ধৰণৰ ৰাধা নামটোত এক ধৰণৰ আধ্যাত্মিকতা, স্পিৰিচুৱেলিটি আছে। কিন্তু নীলিম কুমাৰে এই ৰাধাক ধূলি মাটিৰ ৰাধালৈ ৰূপান্তৰিত কৰিছে। এইজনী ৰাধা মৰি আছে, মই তাইৰ চেঁচা নখবোৰত নীল পলিচ লগাই দিছো, টিকটিকিয়া ৰঙা,
এইজনী রাধা মরি আছে, মই তাইৰ চেঁচা নখবোৰত নেইল পলিশ লগাই দিছো টিকটিকিয়া ৰঙা। ইয়াতে ৰাধা মৃত্যু বুলিও কোৱা নাই, তেওঁৰ দেহাৱসান ঘটিছেও বুলি কোৱা নাই, মৰি গৈছে বুলি কৈছে। তাৰপিছত মৃতদেহটোত নেইল পলিশ লগোৱা ৰঙা টিকটিকিয়া ৰঙা ৰং লগোৱা, মৃত্যুৰ লগত সাধাৰণতে এক ধৰণৰ সমাহিত কথাৰ কথা ভবা হয়। মৃতদেহ এটা চকুৰ আগত যেতিয়া আহে আমাৰ মন শান্তভাৱ্য হৈ পৰে, তাৰ বিপৰীতে এই ৰঙা টিকটিকিয়া নেইল পলিশে এক ধৰণৰ স্থূলতাৰ ঘটনা দিছে আৰু আধ্যাত্মিকতাৰ পৰা ধূলি মাটিৰ পৃথিৱীলৈ ৰাধাক লৈ আহিছে। এনেকুৱা ধৰণৰ সম্পৰীক্ষা, এনেকুৱা ধৰণৰ সম্পৰীক্ষাত হোৱা তেওঁৰ সফলতাই এইজনী ৰাধাকো অসমীয়া কবিতাৰ এটা স্মৰণীয় কবিতা হিচাপে আমাৰ মনত সদায় দোলা দি থাকিব, সেই বিষয়ে সন্দেহ নাই। তেখেতৰ বিষয়বস্তুৰ বৈচিত্ৰ কথা কৈছে, ভালে মানে তেওঁৰ ভাষাৰ কথা কৈছে। আৰু কেতিয়াবা হয় কি, কবি এজন যেতিয়া জনপ্ৰিয় হয়, জনপ্ৰিয় শব্দটো মই উত্তৰ কমাৰ ভিতৰত কৈছোঁ, জনপ্ৰিয় হ'লে তেখেতসকলৰ কবিতাৰ গভীৰ আলোচনাৰ অৱকাশ নাথাকে, কাৰণ তেওঁলোকৰ ইমানেই প্ৰিয় মানুহ থাকে, সকলোৱে লিখিব বিচাৰে। এই ঘটনাটো ঘটিছে হীৰেণ ভট্টাচাৰ্যৰ কবিতাৰ ক্ষেত্ৰত। হীৰেণ ভট্টাচাৰ্যৰ কবিতাৰ গভীৰ মূল্যায়ন এটা আঙুলি মূৰতো একনি কৰিব নোৱাৰে। আমাৰ তৰুণ প্ৰজন্মৰ কবি নীলিম কুমাৰৰো কবিতাৰ গভীৰ আলোচনা যেনেকে মই নাপাওঁ, খুব কম এটা আঙুলি মূৰত বুলিব পাৰি। এতিয়া মোৰ সেই প্ৰসংগতে মনলৈ আহে মোৰ এগৰাকী সমসাময়িক সমালোচক মনোজ শৰ্মাৰ কথা। আমাৰ দৃষ্টিভংগী বেলেগ, কিন্তু নীলিম কুমাৰৰ কবিতাৰ এটা অন্তৰংগ, এটা সামগ্ৰিক এটা মূল্যায়ন অসমীয়া কবিতাত তেওঁৰ যিটো স্থিতি, অসমীয়া কবিতাত তেওঁৰ মৌলিকতা, বিশেষকৈ বিষয়বস্তুৰ ক্ষেত্ৰত তেওঁ অনা যি সাহসিকত্ব, সেই সাহসিকতা তেওঁৰ তাৰ জৰিয়তে ভাষাটোই কেনেকৈ অন্য অসমীয়া কবিৰ ভাষাটো এটা বেলেগ ৰূপ লৈছিলে, এই সম্পৰ্কে নীলিম কুমাৰৰ কবিতাৰ সম্পৰ্কে মনোজ শৰ্মাই এক ধৰণৰ চিন্তা উদ্বেগকাৰী প্ৰবন্ধ সমালোচনা তেখেতে লিখিছে। আৰু এটা মোৰ মনত পৰে, তেতিয়া আমি বৰ ডাঙৰ নহয়, কটনত পঢ়ি আছোঁ, তেওঁৰ যেতিয়া পানীত ঢৌ ঢৌবোৰ মাছবোৰ ওলাই কিতাপখন অকণমানি এটা পাতনি ডক্টৰ হীৰেণ গোহাঁয়ে লিখি দিছিলে, সেই পাতনিটোৰ কথা মোৰ মনলৈ আহে। মই ক'বলৈ বিচাৰিছোঁ এতিয়াই এইটোৱে যে জনপ্ৰিয় কবিসকলৰ কবিতাৰ গভীৰ মূল্যায়ন খুব কম, আৰু নীলিম কুমাৰ আৰু বেলেগ বেলেগ ধৰণে নীলিম কুমাৰৰ কবিতাৰ আয়তন আমি উলিয়াব লাগে। তেওঁৰ প্ৰেমৰ কবিতাৰ সম্পৰ্কে ডক্টৰ ৰুবি বৰাই ভালেমান কথা কৈছে, খুব ধুনীয়াকে তেওঁ বিশ্লেষণ কৰিছে, মই সেই বিষয়লৈ নাযাওঁ। কিন্তু এটা বস্তু মই দেখিছোঁ যে হীৰেণ ভট্টাচাৰ্যৰ কবিতাৰ যি প্ৰেমৰ স্নিগ্ধতা, তোমাৰ পৰা মোলৈ উভতি আহোঁতে মোৰ বহু পৰ লাগে, তোমাৰ বাবে এটি সহজ কুন্দৰ শব্দ জপমালাৰ মণিৰ দৰে আঙুলি মূৰত ঘূৰি ঘূৰি থাকে, যিদৰে ঘূৰি থাকে ৰাতিৰ আকাশত অন্ধ নক্ষত্ৰ, তোমাৰ বাবে যি সহজ সুন্দৰ শব্দ। এই স্নিগ্ধতা হীৰেণ ভট্টাচাৰ্যৰ বা হীৰেণ ভট্টাচাৰ্যৰ স্বকীয় বৈশিষ্ট্য। নীলিম কুমাৰে তেওঁৰ কবিতাত স্নিগ্ধতা পাৰ্যমানে ইচ্ছাকৃতভাৱে তেখেতে বৰ্জন কৰিব পাৰে, আৰু মই ভাবোঁ তেওঁৰ প্ৰেমৰ কবিতাৰ যিটো স্বকীয়তা তাত বহু পৰিমাণে নিহিত হৈ আছে। তেখেতে প্ৰেমৰ স্নিগ্ধতাৰ সলনি অন্য কেতবোৰ বস্তু উপস্থাপন কৰে, যিবোৰে অসমীয়া অন্য প্ৰেমৰ কবিৰ কবিতাতকৈ তেওঁৰ কবিতাৰ এটা প্ৰেমৰ এটা বেলেগ মাত্ৰা আমাৰ আগত উপস্থিত কৰায়। তেওঁৰ আৰু এটা বস্তু মই পাইছোঁ তেওঁৰ কবিতাত, আমাৰ কৰবি বাইদেউ আৰু ডক্টৰ ৰুবি বৰাই ক'ব বুলি মই ভাবি আছিলোঁ, কিবা কাৰণত হয়তো পাহৰি গৈছে বা সময়ৰ অভাৱত পোৱা নাই, তেওঁৰ কবিতাৰ যি নাৰী সংবেদনশীলতা, কন্যাকাল, কন্যাকাল নামৰ যিটো কবিতা, এটা বিৰাট তত্ত্ব, এটা বিৰাট এটা বস্তুৰ মাজেদি
মানে এই এটা নারীর একটা অবস্থা বর্ণনা করেছে, গর্ভবতী নারীর কথা তাত আছে, এটা বিরাট একটা পার্সনিফিকেশনের মাঝে দিয়ে কথাখানি লই গৈছে। আর এই নারীর যে সূক্ষ্ম অনুভূতি প্রকাশ করেছে কবি এগারিয়ে, এই ব্যতিক্রম অসমিয়া কবিতাত। মানে এই নারীর যে সূক্ষ্ম অনুভূতি কবিতাত ইমান সুন্দরভাবে ফুটাই তুলিছে, আর কোনো কবিয়ে নারীর এই সংবেদনশীলতা ইমান শিল্পমণ্ডিতভাবে প্রকাশ করা মই দেখা নাই, যেটা আমি পাও তেওঁ কন্যাকাল নামৰ কবিতাটোত। মই গুৱাহাটীৰ কবিতাৰ প্রসঙ্গ অবতারণা করেছো, গুৱাহাটী কবিতাটো মহানগর কবিতাৰ ভিতর পেলাব পাৰি। আমি যদি তত্ত্ব বেয়া পোৱা নীলিম কুমাৰৰ কথা কবলৈ যাওঁ তাত্ত্বিকভাবে, তেতিয়াহলে তাত এইটো এটা মহানগরের কবিতা, সিটি লাইফৰ কবিতা। আর তাতো এই মহানগর কবিতাটো তেওঁ আত্মজীবনী খুর এটা আছে, আর সেইটো মই বেছি ভালকে উপলব্ধি কৰো। তাত আছে যে এতিয়া তেওঁ চৰাই এটাৰ সৈতে সেই পাহাড়টোত থাকে, সেই পাহাড়টো কাৰ্বি আংলঙৰ ডিফু পাহাড়, বহুত তাত আছিলোঁ তেওঁৰ পাছত মই আছিলোঁগৈ। গতিকে তেওঁ যিটো কবিতাটো লিখিছে এই পাহাৰীয়া জীৱনৰ প্ৰতি এক ধৰণৰ নষ্টালজিয়া লৈ পেলাই গুৱাহাটীক লৈ পেলাই তেওঁ লিখিছে। গুৱাহাটীত তেওঁ আত্মজীৱনী সুৰ এটা আছে, গতিকে এইটো এটা আমাৰ এটা এটা সাৰ্থক কবিতা নীলিম কুমাৰৰ, যিটো এক মহানগৰৰ কবিতা হিচাপে প্রকাশ পাইছে। আর তাত আত্মজীবনিকতা আর আধুনিকতার কেতবো ভাব ভঙ্গিঙারে কবিতাটো লিখি উলিয়াইছে। আর গুৱাহাটীত কেতবো নারীর পার্সনিফিকেশন কেতবো দিছে, সমাশক্তি অলংকার, সেইবোৰে কবিতাটো বিশেষভাবে সমৃদ্ধ করেছে। আর তেখেতর যে শেহতিয়া দুখন সংকলন মোৰ হাতত ইমান সময় নাই, বহুত সময় হয়তো মই পার হয়ে গৈছো। তেওঁৰ যিখন যিখন শেহতীয়া সংকলন, শেহৰখন কবিতা কি, ঈশ্বৰে কৰা ধুনীয়া এটা ধুনীয়া পাপ, আৰু তাৰ আগৰ 2016 চনত থাকে কণখন কি শেষৰখন কণখন কালিকা লগা ঢৌ, তাতো কেতবোৰ ভাল কবিতা আছে। কিন্তু মই ভাবোঁ যে তেওঁৰ আৰম্ভণিৰ পৰা যোৱা এই শতিকাৰ 2010-11 লৈকে অসমীয়া কবিতার কেতবোৰ স্মরণীয় কেতবোৰ অত্যন্ত উল্লেখযোগ্য কবিতা অসমীয়া কবিতালৈ তেখেতে আগবঢ়াইছে। আমি অসমীয়া পাঠক হিসাবে, অসমীয়া পড়ুৱৈ হিসাবে নীলিম কুমাৰৰ ওচৰত আমি কৃতজ্ঞ। আমি আশা ৰাখিম তেখেতে আৰু কবিতাৰে অসমীয়া কবিতা সমৃদ্ধ কৰিব। শেষত তত্ত্ব বেয়া পোৱা নীলিম কুমাৰৰ প্ৰতি, নীলিম কুমাৰৰ কবিতাৰ প্ৰতি এটা মাত্র বিন্দু আলোচনা কৰি পেলাই মই মোৰ বক্তব্য সামৰণি পতাম বুলি ভাবিছোঁ, যে তেওঁৰ কবিতাৰ শব্দ প্ৰয়োগ লৈ পেলাই বিভিন্ন ধৰণৰ কথা উঠে। মনোজ শৰ্মাও ইতিমধ্যে কেতবোৰ কথা কৈছে, গুৰুত্বপূৰ্ণ কথাও কেতবোৰ অৱতাৰণা কৰিছে, যে এলিয়টে কোৱা কথা আমি এটা কথা জানো, তেওঁ কৈছিলে তেওঁৰ এটা কবিতা ফোৰ কোৱাৰ্টেৰ্ছ, আৰু সেই কবিতাটো তেওঁ কৈছিলে যে কবি এজনে শব্দ এটা শব্দটোৰ কাৰণেই কবিতাটোত শব্দটো প্ৰয়োগ কৰিব, নে কবিতাটোত অৰ্থৰ কথা ভাবিহে কবিতাটোত শব্দটো প্ৰয়োগ কৰিব, এই বুলি পেলাই মগজুত এটা বিৰাট এটা মানে আলোড়ন হয়। এইটো মই এইটো শব্দৰ কাৰণে শব্দটো দিম, নে মোৰ কবিতাটো কিবা এটা অৰ্থটোৰ কাৰণে মই শব্দটো প্ৰয়োগ কৰিম, এই লৈ পেলাই এখন বিৰাট টনা আজোৰা মগজুত চলে। সেইটোক তেওঁ শব্দৰ মল্লযুঁজ বুলি অভিহিত কৰিছিল। মই বেলেগ এটা কথা ক'বলৈ ওলাইছোঁ এলিয়টৰ পাছতে, এই সম্পৰ্কে আৰু এটা আলোড়ন সৃষ্টিকাৰী কথা কৰিলে অক্টাভিও পাজে, বিখ্যাত কবি আৰু সমালোচক আৰু দাৰ্শনিক মেক্সিকান কবি, তেওঁ ক'লে যে শব্দ আৰু অৰ্থ বুলি কোনো কথা নাই, তেওঁ কৈছে যে শব্দৰ অৰ্থ বুলি, কবিতাৰ অৰ্থ বুলি কোনো কথা নাই, তেওঁ কৈছে যে শব্দটো উইদিন দি ৱৰ্ড ইটছেল্ফ, শব্দটোতে অৰ্থটো নিহিত হৈ থাকে। আমাৰ ইমান দিনৰ আলোচনা কি হৈ আছিলে, বা এলিয়টৰ লিখেও বা এতিয়াও আমি শব্দ এটাৰ কবিতা এটাৰ শব্দটো লৈ পেলাই তাৰ অৰ্থ নিৰ্ণয় কৰোঁ, তেনেকে ধৰণৰ আলোচনা কৰা হয়, শ্ৰেণীত বুজোৱা হয়, সমালোচনা কৰা হয়। কিন্তু তেওঁ এটা আলোড়ন সৃষ্টিকাৰী কথা ক'লে যে শব্দটোতে অৰ্থটো নিহিত থাকে,
beyond word বুলি কোনো কথা নাই অর্থ বুলি কোনো কথা নাই শব্দটোৱে কি অর্থ প্রকাশ করে নিলিম কুমারৰ করে এই শব্দগুৰক আমি টিএস এলিয়টৰ শব্দৰ মল্লযুঁজৰ যেটো তেওঁৰ উপমা সেইটোৰ জৰিয়তে আমি কিমান দূৰ ব্যাখ্যা কৰিব পাৰোঁ অথবা অক্টেভিয় পাজৰ শব্দ এটাৰ অৰ্থটো নিহিত হৈ থাকে এই দৃষ্টিকোণৰ পৰা কিদৰে চাব পাৰোঁ এনেকুৱা ধৰণৰ চাবে আমি নিলিম কুমাৰৰ কবিতাৰ ভাষাৰ এটা এটা আলোচনা বা এটা আয়োজন তেওঁৰ কবিতাৰ আমি দাঙি ধৰিব পাৰিম চাগে নিলিম কুমাৰৰ কবিতাৰ আৰু আলোচনা হওক আৰু গভীৰ আলোচনা হওক মই তাকে কামনা কৰোঁ আৰু কবিগৰাকীৰ প্ৰতি মোৰ পুনৰবাৰ তেওঁৰ জন্মদিন উপলক্ষে উপজাতিন উপলক্ষে মোৰ গভীৰ শ্ৰদ্ধা আৰু উলক শুভেচ্ছা জনালোঁ ধন্যবাদ।